কিউ পাস করে উঠি মই সুবিধা পালো ইয়াতে যে পোষ্ট কৰিছো মই লগে অভিযোগ এপ্লাই কৰিলোঁ অভিযোগ এপ্লাই কৰিলোঁ যে নহয় সেই সময়ত তাৰপৰা কংগ্ৰেছ চব কংগ্ৰেছ না কংগ্ৰেছৰ লগত যাব লগা হ'ল দৌৰিব লগা হ'ল এই দালাল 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 লাগিল মোৰ পিছত দেখি মোৰা পিঠি যদি বিয়া কৰোঁ মই চাকৰিটো কৰি দিম তোমাক আমাৰ বৰদাগাতে লাগিল বৰদাগাই মোক কেং মেং কৰি যোগ ছোৱালী চাই যোগ এই বন্দীবাৰী গেলোঁ ছোৱালী চাবা ছোৱালী দেখিছোঁ ছোৱালী বিউটি ছোৱালী ধুনীয়া কিন্তু মোট কৰি ডাঙৰ মোৰ এইটো ছোৱালী কৰা হাতীয়া নোৱাৰো তথাপি আৰু কিছুমান আশাত বন্দী মই না বুলিও ক'ব নোৱাৰোঁ হা বুলিও ক'ব নোৱাৰোঁ তিন চাৰিদিন গৈছোঁ মই তাকে যায় কিন্তু দুৰ্ভাগ্য কি হ'ল সিহঁতে য'ত লাগি আছে ময়ো তাতেই লাগি আছোঁ সিহঁতে যি মানুহটোৰে লাগি আছে সেই মানুহটোৰে মই পুৱাই যে হাজিৰ 4:30 বজাত নহয় চক্ৰৱৰ্তী এই হেৰি প্ৰসন্ন চক্ৰৱৰ্তী পুৱাই যায় মই হাজিৰ মই একদম তাৰে আগতে কিন্তু মই ডিৰেক্টৰ ঘূৰি আহি ডিৰেক্টৰ মই একদম লেখা চেখা লৈ আহিছোঁ পৱন কুৰ্মা আছে কুৰ্মা আছিল সেই কুৰ্মাটোৰ দ্বাৰাই মই চব ডিৰেক্টৰ অফিচ সদলি গ'লে ডিৰেক্টৰৰ পৰা মই এখন লেটাৰ লৈ আহিছোঁ লেটাৰ লৈ আহি মই তেওঁলোকে দিছোঁ আৰু মোৰ হেৰিত আছে কিছুমান মোৰ ফাইলত এতিয়া চৰকাৰী নিয়ম অনুসৰি আমি চাকৰিবিলাক পাব লাগে মানে হেৰি কাম কৰি থকা হৈছে তেওঁ তাকে গ'লোঁ তাতে যাই কোনোবা কোনোবা কয়ে তুমি বাইদেউ কাপোৰ দিম বুলি ক'লা অ চক্ৰৱৰ্তী ভিন্ন মই যাই কাগজ পত্ৰখিনি দিলোঁ দেউতাই চালা অ ডিৰেক্টৰ তোমাৰ কি হয় মোৰ আকৌ নহয় যায় তুমি ক'ত পালা এখন লেখা ক'ত পালা মানে মই ডিপাৰ্টমেণ্ট দিলে আহিছোঁ মই ডিপাৰ্টমেণ্ট দিলে আহিছোঁ গতিকে এতিয়া বুলি এডভাইজাৰী বৰ্ডত আপোনালোকৰ কিবা নিয়ম আছে এনেকুৱা লাগে সেইকাৰণে এইখন আপোনাক দিব আহিছোঁ অঁ আজি এডভাইজাৰী বৰ্ডৰ মিটিং আছে ক'ত ছাৰ তুমি যাবা 11 বজাত চাৰ্কিট মিটিং আছে হ'ব ছাৰ মই সেইকে কৈ চাইকেল মাৰিছোঁ চাইকেল মাৰি স্কুল গৈছোঁ স্কুলত কাম কাজখিনি কৰি 11:15 বজাত মই চাৰ্কিট হাউচ পাইছোঁ অঁ তুমি থাকাচোন মোক দেখা পাইছে তাতে তুমি থাকাচোন থাকা বুলি ডাঙৰ ডাঙৰ মানুহটো থাকা বুলি ক'লা হে পিছত মোৰ দিনৰ খবৰ নাই কিন্তু সেই দিনটোতে মোৰ হেৰি হৈছে 1 নম্বৰ ৰিজলিউশ্যনত মোক এপইণ্টমেণ্ট দিবা দিছে অফিচখনৰ মানুহবিলাকতো বেয়া তেতিয়াও ভেটি হয় 200 হ'লেও খাব 100 হ'লেও খাবই এই নবীন বৰ্মন আছিল কাৰণী বড়ো তেওঁৰ ঘৰ চামৰটা মোৰ পাইপবিলাক হৈ গৈছে মই ইমান চাইকেল মাৰিছোঁ তাকে তেওঁৰ ঘৰত তেওঁ তথাপি মোক নেদে এপইণ্টমেণ্টখন তাৰপিছত বেচেৰাতো লাগি গ'ল কেঞ্চাৰডাল মৰিলোঁ মই এতিয়া কেঞ্চাৰ হৈছে তাৰ পেলাই এতিয়া মোক নেদে কাৰ পাৰ কাৰ পাৰত বাপৰে সি অপাৰেশ্যন চপাৰেশ্যন কৰি আহিলা কৰি আহি পেলাই মাতপানৰে মুখেদি কি হয় কিবা নাও নাওকৈ মাত লৈ সেইদিনাখনে মই গৈছোঁ আৰু এই আমাৰ বাইকৰ নিজু দত্ত বুলি সিও গৈছে সিও লাগি আছে চাকৰি এই দুদিন লাগছোঁ দুদিন লাগাতে হেৰি কৰা অঁ নহয় এই দীপাই দীপাই লাগি আছে জ্ঞানপীঠত মই যদি দেখা পাওঁ জ্ঞানপীঠত দীপা বহুত তেতিয়া মোৰটো পেণ্টিং হৈ আছে এওঁ যেতিয়া জইন কৰিব বন্ধ কৰিম মই মই আজি কৈছোঁ খোলা কৰি তেওঁ বন্ধ কৰিব লাগিব মই গুচি আহিলোঁ তেওঁ যাই পাওক দেউতাকক কিবা ক'লা ইয়াকে জইন কৰিব আহিছে এই মেধি হেতি তেওঁ যাই দেউতাকক কিবা ক'লা দেউতাকে তেতিয়া অলপ ৰাজনীতিৰ মানুহ না ফোন মাৰি দিলা মই যেতিয়া চাকৰি লওঁ চাকৰি লোৱা কথাটো পিতে গম নাপায় তাৰমানে মোক 90 বজাত যেতিয়া চাকৰি হয় একমাত্ৰ ভূমি বৰ্মনৰ কাৰণে খুৰা বুলি মাতিছিলোঁ পিতাই গম নাপায় তাৰপিছত যেতিয়া মানে দীপা পূজা বুঢ়া বুলি আহিল এপইণ্টমেণ্ট আহোঁতে পিতাই কৈছিল নহয় এইটো দীপা পূজা বুঢ়া নহয় তোমাৰ ভাগিন মোকো লগৰৰে হ'ব লাগে মোৰ লগত পিতাৰ বিৰাট ফাইট আছিলতো এই সময়ত যেতিয়া কেহৰা স্কুল দিলা পিতাই কৈছিল তাই যেনেকৈ মৰে মৰক মানে তাইক মই চাকৰি হেৰি নিলা আৰু মোৰ আপি কিয় চাকৰি কৰিব আমাৰ বংশতে চাকৰি নাই একমাত্ৰ মই একচেপ্ট মি আচ্ছা তাৰপিছততো
হুলস্থুল লাগিল সেই সময়তে মই কেহৰা আপদান কৰি আছো পিতাৰ লগত বিৰাট খাই মই পিতাই যদি ডেন্সখন নকৰে নকৰক মই কওঁ বৰুৱা মই এনেকৈ কওঁ বৰুৱাই ডেন্সখন নকৰিলে নকৰক কিন্তু ময়ো চাকৰি কৰি দেখে দিওঁ পিতায়ো সদায় মাক কয় যাক তাই গাড়ীত উঠি মৰক তাৰপিছত থাকিল আৰু সেই সময়তে মোৰ হেৰি আছিল মই কৈ যাওঁ এক মিনিট সেই সময়ত মোৰ মামাৰ ল'ৰা আছিল তাতে সেই তেওঁহে ট্ৰেঞ্চফাৰ হেৰি কৰিছিল কৰোঁতে তেওঁক সেই কথাটো কৈছিলোঁ কোনোবা ডক্টৰ আছিল এই ডক্টৰটোৱে কৰি দিয়া তুমি তেনেকৈ কৈছিলোঁ মই ৰজনী তালুকদাৰ অফিচত মই শুনছো হয় নেকি তেতিয়া কলিং মেল দিছি টিভি পিয়নক মাতছি অমুক কুমাৰ নবীন মনোহৰ কুমাৰ অমুক কেছটো কি হৈছে থকব লাগে না কামবিলাকতো হৈয়ে আছে চহীদ হৈ বাকী আছে ক'ত গ'লে কথা লৈ কিনে চহিয়াল চহিয়াৰ লগে লগে নিজুদ্দাৰাই মোক মাতিছে মই স্কুলত আছোঁ এই তই পটকীয়া এনেজন আছে তোক মাতিছে বিচিছে মই আৰু দাদাক ক'লোঁ দাদা তই যে অফিচত দৰমহ থাকিবি কাৰণ আৰু মোৰ এটা ষ্টাফৰ বিল আছে মোৰ হাতত বিলখিনি এইফালে মই দিছোঁ হেৰি বেংকত মই বেংককো যাব লাগিব আৰু একো আহিব লাগিব গতিকে তেতিয়া ফোনৰ যোগাযোগ নাই তই কিন্তু থাকিবি আৰু যদি নবীন নন্দন চাওঁতেও নাই ব্ৰহ্মপুত্ৰ ভাগ্য হোটেল আছিল না তাতে যাই পেলাই এপইণ্টমেণ্ট লেটাৰ দিছি মই আৰু এই ছেকেণ্ড লওক এই ছেকেণ্ড লওক আৰু যাওক তাতে টেবিলত তলে দি দিয়ে তলে 2000 টকা সোমাই থৈছোঁ মই তাতে তাত তাত টেবিলত ড্ৰেয়াৰত 2000 টকা সোমাই থৈছোঁ আহি পেলাই মই পিয়নটোক কৈছোঁ শুনি শুনিৰাম মই তাতে পইচা থৈছোঁ হেৰি তালুকদাৰ বৰ্মন দিবা এ 2000 পালা হয় না চাৰিওখন লেটাৰ পাক মাৰি লৈ যায় একদম ভাগ্য হোটেলত মাতিলে এটা ৰুমত তুমি যাওঁ বাবুল নন্দন আছে বহি চাই স্কুটিনি বাবুল নন্দন মোক আগতে কৈছে যে যদি তোমাৰ কিবা কাগজ আহে মোক তুমি জনাবা মই আহি আছে চিধাই দীঘাল দি বাবুল নন্দন ঠাইমত কৈছোঁ তাৰ মোৰ কাম হৈছে এইফালে দুলু সভাপতিয়ে হেৰি লিখি ৰেডি কৰি তুলিছে আহিয়ে লগে লগে জইন 95ত কি গতিকে জইন কৰি আজি গেলি কিবা ভালে কিবা দোষ কৈছোঁ ভুল কৈছোঁ ভাল কৈছোঁ বেয়া কৈছোঁ মই অজানিতে কৈছোঁ কিন্তু কিবা যদি কৈছোঁ কাৰোবাক গালিও পাইছোঁ মই বহুতক পাইছোঁও গালি হা আৰু মই ভালকৈও কৈছোঁ বহুতক কাৰণ স্কুলখন আমাৰ এই স্কুলখনৰ পৰা আমি ভাত খাই আছোঁ এই স্কুলখন যাতে মানে দুৰ্নাম নহয় বাহিৰত আজি ল'ৰা ছোৱালীখিনিকো মই কৈছোঁ গোটেই ৰুমে ৰুমে যাই কৈছোঁ যে তোমালোকে আগতে আমাৰ ভটাতৰা তোমালোকে গোটেই গাতে তাৰা হৈ যদিও উজ্বলক এই স্কুলখন আৰু দুপৰ দুপৰি থ গতিকে আমি কি কৈছোঁ কি কৰা নাই তোমালোকে দেখিছা বা শুনিছা মই কি আছিলোঁ কি নাই তোমালোকৰ মা দেউতাহঁতে ক'ব কোৱা নাই যদিও ক'ব আৰু বহুতে দেখিছেও মই কি কৈছিলোঁ কিন্তু মই কোনো কামত লাজ নকৰোঁ একো কামত লাজ নকৰোঁ কাৰণ সৰুৰ পৰাই বহুত কষ্ট খাইছোঁ কাম কৰিছোঁ বহুত বহুত কাম কৰিছোঁ বহুত লেতেৰা কামো কৰিছোঁ কিন্তু মই ঘৃণ নকৰোঁ কামত আৰু আজিও যেতিয়ালৈ বাচি থাকোঁ মই সেয়ে কৰি থাকিম আৰু মই স্কুলখন নেৰোঁ ইয়াতে মোৰ প্ৰাণ আছে প্ৰাণ আছে ইকাৰ ফাটে ফাটে মোৰ তেজ আছে ইয়াতে কিন্তু মই বেয়া হ'লে মই কোনো বেয়াৰে কওঁ বেয়া দেখিলি মই বেয়া দেখিলি কোনো বেয়াৰে কওঁ আৰু আমি কিয় আমি আটাইবিলাকে এইখন স্কুলত কাম কৰি আছোঁ ইয়াতে ভাত খাই আছোঁ টাইমত আমি অহাটো গোটেই কামো নকৰোঁ ময়ো কামো নকৰোঁ মই আহিছিলোঁ কিন্তু মই কিন্তু প্ৰায়ে আহিছিলোঁ আজি মই 3 মাহৰ পৰা অলপমান লেট কৰোঁ আৰু মোৰো কিবা কিবা যেন ময়ে নেকি সৰ্বস্ব এনেহান মোৰ এনেহান ৰৈছোঁ নাজানো আছোঁ দুদিন এনে কৰোঁ কিন্তু সেই হৈয়ে আছে তথাপি আপোনালোকে ৰেগুলাৰিটি হ'ব আৰু সময়মতে অহা যোৱা কৰিব কাৰণ তিৰিবিলাকে যেনেকৈ থাকি থাকে তাতে সেইবিলাকে কথা কলি মোৰ মূৰটো নষ্ট হৈ যায় তেওঁলোকে কিয় থাকে তাতে তেওঁলোকে তেওঁলোকে প্ৰাৰ্থনাও নকৰে তেওঁলোকে তাতে জুপকা মাৰি বিচাৰি থাকে বেয়া দেখি নাই স্কুলত সেইটো সেইটো যাতে কমে আপোনালোক গোটেইবিলাকে যেতিয়া আহিব গেট মাৰি দিম গেট মাৰি দিয়াৰ পিছত থাকা বাহিৰতে যি কৰিছোঁ কৰি থাকক তাতে গতিকে দাই দোষ মৰিহণ কৰি মই আজি আপোনালোকৰ মাজৰ পৰা মানে চৰকাৰীভাৱে মই যাম কিন্তু মই ঘৰুৱাভাৱে গোটাই থাকিম সকলোৰে লগত মিলি থাকিম আৰু মোকো যাতে সুখে দুখে আপোনালোকে মোক চাব মোক যাতে চাই আপোনালোকে মোৰ ছোৱালী এটা তাইৰো ভৱিষ্যতটো চাব লাগিব আপোনালোকে চাব লাগিব
আপোনালোকক দায়িত্বখিনি দিছোঁ, কাৰণ কিয় বেয়া হ'লে মোৰো বেয়া লাগিব এটাই ছোৱালী। গতিকে আটাই লৈ মোৰ আগন্তুক ৰঙালী বিহুৰ শুভেচ্ছা জনাই মই মোৰ বক্তব্যখিনি সামৰিছোঁ।